নমস্কার বন্ধুসকল, দিনটো কেইবাৰ আৰু গুৰুত্বপূৰ্ণ খবৰলৈ আহিছোঁ। যিকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকে জনাটো বহুতেই বেছি প্ৰয়োজনীয়। যিকেইটা গুৰুত্বপূৰ্ণ খবৰে আজি বাতৰিসমূহৰ শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে। চ' বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনে এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজি বাতৰিসমূহৰ শিৰোনামকেইটা চাই লওঁ। আগন্তুক সরস্বতী পূজাক লৈ রাজ্য সরকারের গুরুত্বপূর্ণ নির্দেশনা। ভয়ঙ্কর ঘটনা, নিস্বামীয়ে পত্নীর উপর করলে এসিড আক্রমণ। জুলাই মাহত হব নির্বাচন, কোন হব দেশের পরবর্তী রাষ্ট্রপতি। বিপদে লগ নেড়া হল অসমৰ জনপ্রিয় অভিনেতার যতীন বৰা। কাশ্মীরত হেনার গুলিত একদিনাই নিহত ছটাক সন্ত্রাসবাদী। বন্ধুসকল, এতিয়া আহিছোঁ আজিৰ দিনটোৰ মুখ্য বাতৰিসমূহলৈ। 1 ফেব্ৰুৱাৰীৰ পৰা অসমত পুনৰ এখন নতুনকৈ SOP জাৰি হ'ব। কিন্তু এই SOPত থাকিব নেকি সৰস্বতী পূজাক লৈ কঠোৰ নিৰ্দেশনা? ইতিমধ্যে জানিবলৈ দিছে ৰাজ্য চৰকাৰে যে এইবাৰ সৰস্বতী পূজাক লৈ কোনো ধৰণৰ কঠোৰ নীতি নিয়ম নাথাকে। সকলোৱে একত্ৰিত হৈ সৰস্বতী পূজা ভালদৰে উদযাপন কৰিব পাৰিব বুলি ইতিমধ্যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা এক নিৰ্দেশনা জাৰি কৰা হৈছে। সবেনহল 1 ফেব্ৰুৱাৰীৰ পৰা নতুনকৈ SOP আহিলেও কিন্তু সৰস্বতী পূজাক লৈ কোনো ধৰণৰ বাধা নাথাকিব। এইটো এটা ভাল খবৰ, গতিকে যিমান পাৰে সিমান এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক। বন্ধুসকল, এচিড আক্ৰমণৰ দৰে ভয়ংকৰ ঘটনাবোৰ আমি কেৱল বাতৰিত শুনিবলৈ পাইছিলোঁ, কিন্তু বৰ্তমান অসমতো ইটোৰ পিছত সিটো এচিড আক্ৰমণৰ দৰে ভয়ংকৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে। এইবাৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে গোৱালপাৰা জিলাত। বন্ধুসকল, গোৱালপাৰাত নিজৰ স্বামীয়ে নিজৰ পত্নীক আশেষ পুৰাবলৈ দুই বন্ধুৰ সহ পত্নীৰ ওপৰত এচিড আক্ৰমণ কৰিলে। অৱশেষত আৰক্ষীয়ে নিজৰ স্বামী আৰু বন্ধুসহ তিনিওজনকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। গতিকে বন্ধুসকল, দেখিলেই ইটোৰ পিছত সিটো এচিড আক্ৰমণ সঘনাই হ'বলৈ হৈছে আমাৰ অসমত। গতিকে বন্ধুসকল, ইয়াৰ ওপৰত আৰক্ষীয়ে কঠোৰ ব্যৱস্থা ল'ব লাগে যাতে এনেধৰণৰ ভয়ংকৰ এচিড আক্ৰমণবোৰ আমাৰ অসমত ৰোধ কৰিব পৰা যায়। বন্ধুসকল, জুলাই মাহত নিৰ্বাচন হ'ব ভাৰতৰ 15 সংখ্যক ৰাষ্ট্ৰপতিজন। ইতিমধ্যে 14 সংখ্যক ৰাষ্ট্ৰপতিজনৰ নাম হৈছিল ৰামনাথ কোবিন্দ, সেইটো সকলোৱে জানে। কিন্তু পুনৰ দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি কোন, হয়তো সকলোৱে মনত এটা প্ৰশ্ন আহিছে, কোন হ'ব পাৰে ভাৰতৰ 15 নম্বৰ ৰাষ্ট্ৰপতি? চ' বন্ধুসকল, আপোনালোকে ইয়াৰ ওপৰত কি ক'ব কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। নহ'লে ৰখিব লাগিব আমি জুলাই মাহলৈ। জুলাই মাহত নিৰ্বাচন হ'ব ভাৰতৰ 15 নম্বৰ ৰাষ্ট্ৰপতিজন। বন্ধুসকল, বিপদে লগ নেৰা হ'ল অসমৰ জনপ্ৰিয় অভিনেতা তথা বৰ্তমান APDCLৰ সঞ্চালক যতীন বৰা ডাঙৰীয়া। বৰ্তমান তেখেতৰ ৰং চেনেলত অহা 21 ফেব্ৰুৱাৰীৰ পৰা তেখেতে এখন নতুন ধাৰাবাহিক আৰম্ভ হ'ব, যিখন ধাৰাবাহিকৰ নাম হৈছে মৰীচিকা। সকলোৱে হয়তো অপেক্ষা কৰি আছে সেই ধাৰাবাহিকখন চোৱাৰ হেতুকে, কিন্তু আন কিছুৱে সেই ধাৰাবাহিকখনক লৈ অৰ্থাৎ যতীন বৰা ডাঙৰীয়াক লৈ সমালোচনা কৰিছে। তেখেতলোকে বহুতে কমেণ্ট বক্সত কমেণ্ট কৰি লিখিছে যে যিমান কান্দিলেও এতিয়া আমি যতীন বৰা ডাঙৰীয়া অভিনয় নেচাওঁ, যতীন বৰা আমি অভিনয় কেতিয়াও নেচাওঁ, তেখেতে অসমৰ ৰাইজক ঠগিহে অভিনয় কৰিছে। তাৰোপৰি এইটো কথা উল্লেখ কৰিছে যে যেতিয়া APDCLৰ সঞ্চালক হ'বলৈ গৈ আছিল তেতিয়াচোন মুকলিমূৰীয়াকৈ কৈছিল যে তেখেতে অভিনয়ৰ পৰা আঁতৰি আহিলে। কিন্তু এয়া কি, আচলতে য'ত যাৰ স্থান সেয়াই কাম, অৰ্থাৎ তেখেত এজন যিমানে ৰাজনীতিবিদ নহওক বা যিমানে APDCLৰ সঞ্চালক নহওক, তেখেত পাহৰি যোৱাটো উচিত নহয় যে তেখেত হৈছে এজন অভিনেতা। গতিকে অভিনয় নকৰাকৈ কোনো ব্যক্তিয়ে বা কোনো অভিনেতাই থাকিব নোৱাৰে। চ' আপোনালোকৰ ইটোৰ পিছত সিটোৰ বিতৰ্কৰ মাজত সোমাই পৰে যতীন বৰা ডাঙৰীয়া। আপোনালোকে বাৰু অপেক্ষা কৰি আছে নেকি 21 ফেব্ৰুৱাৰীৰ পৰা আহিবলগীয়া ৰং চেনেলৰ মৰীচিকা নামৰ ধাৰাবাহিকখনৰ বাবে? বহুতে কিন্তু ইতিমধ্যে ইয়াক লৈ বিতৰ্ক কৰিছে যে যিমান কান্দিলেও আমি যতীন বৰা অভিনয় নেচাওঁ। আপোনালোকে ইয়াৰ ওপৰত কি ক'ব কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বন্ধুসকল, কাশ্মীৰত কমা নাই সন্ত্ৰাসবাদী আক্ৰমণ। যোৱাকালি নিশা একেদিনাই 6জনকৈ সন্ত্ৰাসবাদী নিহত হয় সেনাৰ গুলিত। ইতিমধ্যে সেনাসকলে জানিবলৈ দিছে যে এই যিকেইজন নিহত হৈছিল তাৰে ভিতৰত পুলৱামা যি সংঘটিত হৈছিল এই কাণ্ড, ভয়ংকৰ কাণ্ডৰ লগত জড়িত সন্ত্ৰাসবাদীও আছে বুলি। চ' বন্ধুসকল, যিমানেই আক্ৰমণ নকৰক আমাৰ বহিঃৰাষ্ট্ৰই, কিন্তু আমাৰ দেশৰ জোৱানসকলে সদায় ইয়াৰ প্ৰত্যুত্তৰ দিব জানে।
সো বন্ধুসকল ভিডিওটো হেকলৈকে সবাই ধন্যবাদ থাকিল যিমান পাৰে সিমান ভিডিঅ' শ্বেয়াৰ কৰক আৰু যদিহে এই ভিডিঅ' কেতিয়াবা আপোনালোকে কিবা নহয় কিবা এটা কথা জানিব পাৰিছে তেন্তে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ পুনৰ লগ পাম এটা নতুন ভিডিঅ' সৈতে জয় হিন্দ।